উভতি আহিছো ৰাজ্যিক খবৰলৈ। ব্যৱহাৰৰ অনুপযোগী হৈ পৰিছে নামদাং নদীৰ পানী, বিষাক্ত হৈছে এতিয়া ঐতিহাসিক নামদাং নৈ। বিগত কেইদিনমানৰ পৰা নামদাং নৈৰ পানীৰ ৰং হৈ পৰিছে ৰঙা। এই ঘটনাক লৈ উদ্বিগ্ন হৈ পৰিছে নৈপৰীয়া ৰাইজ। নাগালেণ্ডৰ পৰা বৈ অহা নামদাঙৰ পানী বিগত এটা সপ্তাহ ধৰি প্ৰদূষিত হৈ আছে, যাৰ বাবে নৈপৰীয়া ৰাইজে খোৱা পানীৰ বাবে সংকটত ভুগিছে। এই নামদাঙৰ পানীৰ ওপৰত ভৰসা কৰিয়ে জীৱন নিৰ্বাহ কৰে গ্ৰামাঞ্চলৰ শ শ পৰিয়ালে। কেইবা কিলোমিটাৰ ধৰি বিয়পি পৰিছে নামদাং নৈৰ পানীৰ দুৰ্গন্ধ, যি প্ৰকৃততে ভাবুকি কঢ়িয়াইছে জলজ প্ৰাণীৰ লগতে কাষৰীয়া জীৱকুললৈও। ONGC অথবা কয়লা খনিয়ে এৰি দিয়া ৰাসায়নিক পদাৰ্থৰ বাবে নামদাঙে এই বিষাক্ত পানী কঢ়িয়াই অনাৰ সন্দেহ কৰিছে স্থানীয় ৰাইজে। ইতিমধ্যে এই সম্পৰ্কত দল সংগঠন তথা প্ৰশাসনক অৱগত কৰিছে যদিও এই পৰ্যন্ত নামদাঙৰ পানী বিষাক্ত হৈয়ে আছে। আমাৰ এই নৈখনৰ পানীৰ পৰা আমাৰ নৈপৰীয়া ৰাইজৰ বহুতখিনি অসুবিধা হৈছে। পানী মাছ মৰিছে, আমি গা ধুব পৰা নাই, তাৰপিছত গৰু ম'হক পানী দিব পৰা নাই, আমাৰ ৱাটাৰ ছাপ্লাইৰ যোগান নাই। কিয়নো ইয়াৰ আগত এনেধৰণৰ ঘটনা সংঘটিত হৈছে তেতিয়া পৰিলক্ষিত হৈছে যে ONGC কৰ্তৃপক্ষৰ ফলতে আজি এই নামদাং নদীখন প্ৰদূষিত হয়। কিন্তু এতিয়া আমি সন্দেহ প্ৰকাশ কৰিছোঁ গাঁৱৰ ৰাইজে যে এই নদীখন প্ৰদূষণ হোৱাৰ মূল কাৰণ হৈছে ONGC কৰ্তৃপক্ষ প্ৰথম, আৰু দ্বিতীয়তে আহিছে মানে যিখিনি কয়লাৰ খনন কাৰ্য চলায় সেই খনন কাৰ্যৰ পৰাও যিটো গেট, সেই গেটটো মেলি দিয়াৰো আমি সন্দেহ প্ৰকাশ কৰিছোঁ। আমাৰ এই নৈখনৰ ওপৰতে আমাৰ গোটেই গাঁওখন, আজি 7-8খন গাঁও জড়িত হৈ আছে। এই গাঁও নৈ পানী আমি খাওঁ, গা ধুওঁ, গৰু ছাগলীও খায়। কিয় গ্ৰেপ্তাৰ হ'ল দীঘল বিলৰ গাঁওবুঢ়া? ছয়গাঁও উকিয়ামৰ দীঘল বিলৰ গাঁওবুঢ়াক গ্ৰেপ্তাৰ কৰা হৈছে। আৰক্ষীৰ জালত পৰিছে গাঁওবুঢ়া অমৃত ৰাভা। ধৰ্ষণ আৰু নৱজাতকৰ মৃত্যুৰ ঘটনা গাপ দিছিল এই ৰাভাই। ছয়গাঁও উকিয়াম দীঘল বিলত সংঘটিত হৈছিল এক জঘন্য ঘটনা। বিবাহিত মহিলাক ধৰ্ষণৰ সময়তে মৃত্যু হৈছিল তিনিমহীয়া নৱজাতকৰ। এই সমগ্ৰ ঘটনাক গাপ দিছিল গাঁওবুঢ়া অমৃত ৰাভাই। অতি দুৰ্গম স্থানৰ পৰা গাঁত খান্দি উলিয়াইছিল শিশুটিৰ মৃতদেহ। ধৰ্ষণ, শিশুৰ মৃত্যুৰ বাবে দায়ী দম্পত ভূপেন ৰাভাক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে। 28 ছেপ্টেম্বৰত সংঘটিত হৈছিল এই জঘন্য ঘটনাটো। ছয়গাঁও থানাৰ আৰক্ষী বিষয়া কপিল পাঠকৰ নেতৃত্বত চলিছিল এই অভিযান। ছয়গাঁও উকিয়াম দীঘল বিলৰ গাঁওবুঢ়া অমৃত ৰাভাক গ্ৰেপ্তাৰ কৰা হৈছে সেই অভিযোগতে। ধৰ্ষণ আৰু নৱজাতকৰ মৃত্যুৰ ঘটনাক গাপ দিছিল ৰাভাই। ছয়গাঁও উকিয়াম দীঘল বিলত সংঘটিত হৈছিল এক জঘন্য ঘটনা। বিবাহিত মহিলাক ধৰ্ষণৰ সময়তে মৃত্যু হৈছিল তিনিমহীয়া নৱজাতকৰ। এই সমগ্ৰ ঘটনাক গাপ দিছিল গাঁওবুঢ়া অমৃত ৰাভাই। অতি দুৰ্গম স্থানৰ পৰা গাঁত খান্দি উলিয়াই অনা হৈছিল মৃতদেহটো শিশুৰ। ধৰ্ষণ, শিশুৰ মৃত্যুৰ বাবে দায়ী লম্পট ভূপেন ৰাভাক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। 28 ছেপ্টেম্বৰত সংঘটিত হৈছিল এই ঘটনাটো। ছয়গাঁও থানাৰ আৰক্ষী বিষয়া কপিল পাঠকৰ নেতৃত্বতে চলিছিল এই অভিযান। ৰাজ্যত প্ৰতিদিনে হুৰা হুৰে বৃদ্ধি পাইছে সামগ্ৰীৰ মূল্য। অত্যাৱশ্যকীয় সামগ্ৰীৰ লগতে পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধিয়ে সাধাৰণ জনতাক কোঙা কৰাৰ লগতে চৰকাৰৰ একাংশ মন্ত্ৰী বিধায়কে দিছে টুলুঙা মন্তব্য। পেট্ৰলৰ মূল্যই শতকৰ ঘৰ অতিক্ৰম কৰাৰ পিছত ডিজেলৰ মূল্যয়ো শতকৰ ঘৰ অতিক্ৰম কৰাৰ দিশে আগবাঢ়িছে। নিত্য ব্যৱহাৰ্য সামগ্ৰীৰো অবাধ হাৰত মূল্য বৃদ্ধি ঘটিছে। দালি, চাউল, মিঠাতেলৰ মূল্যই অভিলেখ সৃষ্টি কৰাৰ দিশে আগবাঢ়িছে। সমান্তৰালকৈ পিঁয়াজৰ মূল্যই 60 টকা পাৰ কৰিছেগৈ। যোগান মন্ত্ৰীৰ ব্যৰ্থতাৰ বাবে ৰাজ্যত এতিয়া গেলামালৰ দোকানত সামগ্ৰীৰ মূল্য বৃদ্ধি ৰোধ কৰিব নোৱাৰা পৰ্যায় পাইছেগৈ। চাহিদাৰ বিপৰীতে যোগানৰ ভাৰসাম্য ঘটাৰ কথা প্ৰকাশ কৰিছে মন্ত্ৰী ৰঞ্জিত দাসে। কিন্তু এই পৰ্যন্ত কেৱল টুলুঙা মন্তব্যহে কৰিছে আৰু তাতে শান্ত আছে। শাক পাচলিৰ মূল্যও জ্বলা কৰা খুৱাইছে সাধাৰণ ৰাইজক। ৰাজ্যত প্ৰতিদিনে হুৰা হুৰে বৃদ্ধি পাইছে সামগ্ৰীৰ মূল্য। অত্যাৱশ্যকীয় সামগ্ৰীৰ লগতে এতিয়া পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধিয়ে সাধাৰণ জনতাক কোঙা কৰি পেলাইছে আৰু চৰকাৰৰ একাংশ মন্ত্ৰী বিধায়কে দিছে টুলুঙা মন্তব্য হয়। পেট্ৰলৰ মূল্য শতকৰ ঘৰ অতিক্ৰম কৰাৰ পিছত এতিয়া ডিজেলৰ মূল্যও শতকৰ ঘৰ অতিক্ৰম কৰাৰ দিশে আগবাঢ়িছে। নিত্য ব্যৱহাৰ্য সামগ্ৰীৰ অবাধ হাৰত মূল্য বৃদ্ধি ঘটিছে। দালি, চাউল, মিঠাতেলৰ মূল্যই অভিলেখ সৃষ্টি কৰাৰ দিশে আগবাঢ়িছে। পিঁয়াজৰ মূল্যই 60 টকা পাৰ কৰিছে ইতিমধ্যে। আৰু যোগান মন্ত্ৰীৰ ব্যৰ্থতাৰ বাবে ৰাজ্যত এতিয়া গোলামালৰ দোকানত সামগ্ৰীৰ মূল্য বৃদ্ধি ৰোধ কৰিব নোৱাৰা পৰ্যায় পাইছেগৈ। চাহিদাৰ বিপৰীতে যোগানৰ তাৰতম্য ঘটাৰ কথা প্ৰকাশ কৰা মন্ত্ৰী ৰঞ্জিত দাসে এই পৰ্যন্ত কেৱল টুলুঙা মন্তব্য কৰাতহে ক্ষান্ত আছে।